ঠিক চিনেমাৰ দৰে পুঁজিৰ যোগান ধৰা হয় সেই পুঁজিবোৰ জইচ ই মহম্মদে সন্তাসবাদী কাৰ্যকলাপত ব্যৱহাৰ কৰে ভাৰতৰ বিভিন্ন প্ৰান্তত সন্তাসবাদ বিয়পাই কোটাঘাট সংঘটিত কৰে সেই পুঁজি যোগান ধৰা একাংশ প্ৰতিষ্ঠানত জইছ ই মহম্মদৰ বিৰুদ্ধে এন আই এই অভিযান চলালে আৰু এজনক অসমৰ পৰা আটক কৰা হৈছে এই অভিযান যে কেৱল অসমতেই চলিছে তেনে নহয় দেশৰ বিভিন্ন প্ৰান্তত চলিছে দেশৰ প্ৰায় বাইছটা প্ৰান্তত চলিছে আৰু সেই বাইছটা প্ৰান্তৰ ভিতৰত অসমৰো তিনি চাৰিটা ঠাই আছে গোৱালপাৰাৰ কৃষ্ণাই লগতে হোজাই এই স্থানবোৰ আছে যিবোৰ স্থানত অভিযান চলিলে এয়া এন আইৰ বাহন নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ বাহন প্ৰৱেশ কৰাৰ দৃশ্য দেখুৱাইছোঁ এয়া এনেধৰণে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ বৃহৎ দল আহিছে বৃহৎ দলটো ইমান এটা বৃহৎ দল আহি অভিযান চলোৱাটো যথেষ্ট তাৎপৰ্যপূৰ্ণ আৰু এই বৃহৎ দলটোৱে কেইবাটাও প্ৰান্তত গৈ অভিযান চলালে আৰু সেই অভিযান কালতেই বহুখিনি বিস্ফোৰক তথ্য উদ্ধাৰ কৰা হৈছে এজনক আটক কৰা হৈছে মোৰ হাতত প্ৰতিবেদনটো আছে এন আইৰ হাতৰ পৰা যিখিনি তথ্য আমি পাইছোঁ অসমত মৌলবাদী সংগঠন জইচ ই মহম্মদৰ বিৰুদ্ধে এই অভিযান তীৱ গতিত চলিছে অসমত মৌলবাদী সংগঠনৰ বিৰুদ্ধে এন আইৰ অভিযানে বিশেষ তাৎপৰ্য বহন কৰিছে অসমৰ কেইবাটাও স্থানত জইচ ই মহম্মদৰ কানেকশ্যন পোৱা গৈছে গোৱালপাৰা হোজাইত এন আইৰ অভিযানত দহজনক আটক কৰা হৈছে প্ৰথম অৱস্থাত নজনক আটক কৰাৰ খবৰ আহিছিলে এই মুহূৰ্তত গোটেই অসমৰ পৰা দহজনক আটক কৰাৰ খবৰ আহিছে আৰু গোৱালপাৰাৰ পৰা নজনক আটক কৰা হৈছে গোৱালপাৰাৰ পৰাই নজনক আটক কৰা হৈছে খোদ সমগ্ৰ অসমত মুঠ দহজনক আটক কৰা হৈছে আৰু হোজাইৰ পৰা এজনক আটক কৰা হৈছে গোৱালপাৰাৰ পৰা নজনক আটক কৰা হৈছে হোজাইৰ পৰা এজনক আটক কৰাৰ খবৰ আহিছে আৰু ধৃত লোকসকলক অজ্ঞাত স্থানত নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে সোধ পোছ অব্যাহত ৰাখিছে ধৃত লোককেইজন জইচ ই মহম্মদৰ সৈতে জড়িত থকাৰ সন্দেহ কৰা হৈছে পোনপটীয়াকৈ সেই লোকসকল জইচ ই মহম্মদৰ সৈতে জড়িত থকাৰ সন্দেহ কৰা হৈছে এছ টি এফ আৰু এন আইৰ অভিযান চলে স্থানীয় ৰাইজেও সহযোগ আগবঢ়ায় এন আইৰ এই অভিযান কালত এছ টি এফ আৰু স্থানীয় ৰাইজ এছ টি এফ মানে স্পেচিয়েল টাস্ক ফৰ্ছ তেওঁলোকেও সহযোগিতা আগবঢ়ায় নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিক পুঁজি যোগান ধৰাৰ তথ্য লাভ কৰা গৈছে এইখন দোকান এখন দোকানত অভিযান চলিছিল দেখুৱাইছোঁ এই দুখন দোকানত বিশেষভাৱে একাংশ সংখ্যালঘু লোক তেওঁলোক বহি আছে তেওঁলোকে জইচ ই মহম্মদক পুঁজি যোগান ধৰিছিল এই দোকানবোৰৰ পৰাই কাৰবাৰ চলে যেনেধৰণে আমি চিনেমাত দেখোঁ চিনেমাত যেনেধৰণে দেখোঁ যে নিৰ্দিষ্ট দোকান এখনত যাব লাগে তাৰ পৰা এটা পেকেট সংগ্ৰহ কৰিব লাগে সেই পেকেটটো আন এটা ঠাইলৈ লৈ যাব লাগে ঠিক তেনেধৰণে ঠিক তেনেধৰণেই এই পুঁজিবোৰ সংগ্ৰহ কৰা হয় পেকেটত টকা আহে সেই টকাবোৰ সৰবৰাহ কৰে হয়তো অসমৰ বিভিন্ন প্ৰান্তত যিবোৰ শ্লিপাৰ চেল আছে বিভিন্ন কোটা গাঁতৰ সময়ত সেই পেকেটৰ টকাবোৰ তেওঁলোকে গৈ বিতৰণ কৰে সাধাৰণতে বলিউডৰ চিনেমাত হলিউডৰ চিনেমাত বা আমাৰ বিভিন্ন চিনেমাত সেই দৃশ্যবোৰ আমি দেখিবলৈ পাওঁ ঠিক তেনেধৰণৰ এটা কৌশল অৱলম্বন কৰে দোকান বা একাংশ প্ৰতিষ্ঠানত বিশেষ বিশেষ তেওঁলোকৰ টকাৰ পেকেট অথবা মাৰণাস্ত্ৰ লুকুৱাই ৰখা হয় সেইবোৰ সৰবৰাহ কৰি থকা হয় আৰু এনেধৰণে একো একোটা ব্ৰাঞ্চ হিচাপে এওঁলোকে কাম কৰি থাকে আৰু এওঁলোকৰ বিৰুদ্ধে পোনপটীয়া অভিযোগ যে এওঁলোকে টকাৰ যোগান ধৰে জইচ ই মহম্মদৰ দৰে কুখ্যাত সন্ত্ৰাসবাদী সংগঠনক টকাৰ যোগান ধৰে মৌলবাদী সংগঠনক টকাৰ যোগান ধৰে জম্মু কাশ্মীৰত গৈ জইছ ই মহম্মদৰ শীৰ্ষ নেতাৰ সৈতে ভাগ লৈছিল ধৃত লোককেইজনে আজি যি দহজনক আটক কৰা হৈছে তেওঁলোকে জম্মু কাশ্মীৰলৈ গৈ জইছ ই মহম্মদৰ শীৰ্ষ নেতাৰ সৈতে বৈঠকত অংশ লৈছিল আৰু জম্মু কাশ্মীৰ আমি এইকেইদিন ধাৰাবাহিকভাৱে বাতৰি শিৰোনাম দখল কৰি থকা দেখিবলৈ পাইছোঁ নিৰ্বাচনৰ সময়ত নিৰ্বাচনৰ আগত বিশেষকৈ জম্মু কাশ্মীৰত কোটাঘাটমূলক বহুকেইটা কাৰ্যকলাপ হৈছে নিৰ্বাচনৰ আগে আগে সেনাবাহিনীৰ ওপৰত আক্ৰমণ হৈছে জম্মু কাশ্মীৰত অৰ্ধ সামৰিক বাহিনীৰ ওপৰত আক্ৰমণ হৈছে সেই সকলো কাম এওঁলোকেও হয়তো সহযোগিতা আগবঢ়াইছিল সেই সকলো কামত সেইটো সন্দেহ কৰা হৈছে কাৰণ জম্মু কাশ্মীৰত গৈ জইচ ই মহম্মদৰ শীৰ্ষ নেতাৰ সৈতে বৈঠকত ভাগ লোৱাটোৱে কি ইংগিত বহন কৰে আপোনালোকে হয়তো ভালদৰে বুজিব পাৰি যে এওঁলোকৰ মূল লক্ষ্য কি হ'ব পাৰে সন্ত্ৰাসবাদ বিয়পোৱা জম্মু কাশ্মীৰ অশান্ত কৰা ভাৰত অশান্ত কৰা আৰু তাৰ বাবেই এন আইৰ বিৰুদ্ধে অভিযান চলালে দহজনক অজ্ঞাত স্থানত সোধ পোছ চলাই আছে এওঁলোকে পুঁজিও যোগান ধৰে আৰু আন একাংশ কোটাঘাটমূলক কাৰ্যত বিশেষ সাৰ পানী যোগায় আৰু অসমসহ মুঠ পাঁচখন ৰাজ্যৰ বাইশটা স্থানত অভিযান চলিল নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ দিল্লী মহাৰাষ্ট্ৰ উত্তৰ প্ৰদেশ জম্মু কাশ্মীৰত এই অভিযান অসমসহ অসম দিল্লী মহাৰাষ্ট্ৰ উত্তৰ প্ৰদেশ জম্মু কাশ্মীৰৰ বাইছটাকৈ স্থানত অভিযান চলিল নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ আৰু এই অভিযানটো এটা বৃহৎ অভিযান হিচাপে গণ্য কৰা হৈছে আৰু এই অভিযানতেই বৃহৎ সফলতা লাভ কৰিছে আমি পুনৰ দেখুৱাইছোঁ এইবোৰ বিশেষ লোক আৰু সেই লোকসকল সেই লোকসকলক দোকানতেই জেৰা চলোৱা হয় যিখন বিশেষ দোকানত প্ৰথমে এওঁলোকক আটক কৰা হৈছিল সেই দোকানখনত এওঁলোকক প্ৰথমে কিছু সোধ পোছ কৰা হয় আৰু সোত পোছৰ অন্তত এওঁলোকক অজ্ঞাত স্থানলৈ লৈ যোৱা হৈছে অজ্ঞাত স্থানত এওঁলোকৰ ওপৰত জেৰা অব্যাহত ৰাখিছে কোনটো স্থানত ৰখা হৈছে কোনেও গম নাপায় নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে এটা বিশেষ স্থানলৈ লৈ গৈছে ইয়াৰ সংৰক্ষিত আৰক্ষী চাউনী গোৱালপাৰাৰ দৃশ্য প্ৰথমে সংৰক্ষিত আৰক্ষী চাউনিলৈ অনা হৈছিল এন আইৰ দলটো প্ৰথমে ইয়ালৈ আহিছিল গোৱালপাৰাত যেতিয়া অভিযান চলিছিল আৰু তাত আহি তেওঁলোকে গোটেই পৰিকল্পনা ৰচনা কৰি স্পেচিয়েল টাস্ক ফ'ৰ্চক লগত লৈ অভিযান চলালেগৈ আৰু তেওঁলোকক আটক কৰি বৰ্তমান এক গোপন স্থানত ৰখা হৈছে গোৱালপাৰাৰ মুঠ নজনক কৰায়ত্ব কৰা হৈছে হোজাইৰ পৰা এজনক কৰায়ত্ত কৰা হৈছে দুখন বাছ আৰু কেইবাখনো গাড়ী কেইবাখনো চাৰিচকীয়া সৰু গাড়ী আৰু দুখন বাছত এন আইৰ এই দলটো আহিছিল এছ টি এফৰ এই দলটো আহিছিল গোৱালপৰাৰ বিভিন্ন প্ৰান্তলৈ আৰু তেওঁলোকে অভিযান চলাইছিল আমি পুনৰ কওঁ মৌলবাদী সংগঠন জইচ ই মহম্মদৰ বিৰুদ্ধে এয়া অভিযান পাঁচখন ৰাজ্যৰ বাইছটা স্থানত অভিযান জম্মু কাশ্মীৰ মহাৰাট্ট উত্তৰ প্ৰদেশ অসম আৰু দিল্লীত একেলগে চলে এই অভিযান জইছ ই মহম্মদক পুঁজি যোগান দিয়া আৰু কেতবোৰ অনুষ্ঠানত এই অভিযান চলে জয়েশ ই মহম্মদক এওঁলোকে পুঁজি যোগান দিয়ে আৰু কেতবোৰ অসৎ কাৰ্য চৰিতাৰ্থ কৰে কিছুমান দেশ বিৰোধী কাৰ্য চৰিতাৰ্থ কৰাৰ অভিযোগ আছে এওঁলোকৰ বিৰুদ্ধে বৰাক আৰু নামনি অসমত এন আইৰ অভিযানৰো এটা খবৰ আহিছে গোৱালপাৰাতো অভিযান চলিছে ইফালে বৰাক আৰু নামনি অসমৰ বিভিন্ন প্ৰান্ততো এন আইৰ হয়তো অভিযান চলিছে বা চলিব পাৰে এনেধৰণৰ এটা সূত্ৰৰ পৰা আমালৈ খবৰ আহিছে আৰু ই এটা তাৎপৰ্যপূৰ্ণ বিষয় হিচাপে বিবেচিত হৈছে ভাৰতবৰ্ষত সন্ত্ৰাসবাদ বিয়পাবলৈ এটা চক্ৰই ধাৰাবাহিকভাৱে চেষ্টা কৰি আছে বিশেষকৈ বাংলাদেশ যেতিয়া অশান্ত হৈ পৰিল বাংলাদেশৰ সেই অশান্ত পৰিস্থিতিৰ সুযোগ লৈ একাংশ মৌলবাদী সন্ত্ৰাসবাদী সংগঠন অধিক সক্ৰিয় হৈ পৰিছে য'ত পাকিস্তানেও সাৰ পানী যোগাৰ অভিযোগ উখাপন হৈছে পাকিস্তানে বাংলাদেশৰ হিংসাৰ জুইত বিশেষভাৱে উদগনি দিয়া হিংসাৰ জুই বিয়পাবলৈ এটা চক্ৰক শক্তিশালী কৰি তোলা সেই কামবোৰ কৰাৰো অভিযোগো আমি শুনিবলৈ পাই আছিলোঁ আৰু এতিয়া মৌলবাদী এইবোৰ শক্তি ভাৰতত পুনৰ সক্ৰিয় হৈ উঠাটোৱে পুনৰ ঠন ধৰি উঠাটোৱে বাংলাদেশৰ পৰা যে এই সন্তাসবাদী কাৰ্যকলাপবোৰ চলাবলৈ এটা চক্ৰই চেষ্টা চলাই আছে সেইটোকো প্ৰতীয়মান কৰিছে আৰু তাৰ ফালৰ পৰা সেই দিশৰ ফালৰ পৰা চাবলৈ গ'লে ই হ'ব পাৰে আমাৰ দেশৰ সাৰ্বভৌমত্বৰ বাবে দেশৰ আভ্যন্তৰীণ সুৰক্ষাৰ বাবে এটা ভাবুকিস্বৰূপ যাৰ বাবে এন আইৰ এই বৃহৎ দলটোৱে একেলগে বিভিন্ন প্ৰান্তত গৈ অভিযান চলালে এইটো সৰু অভিযান নহয় ইয়াৰ আউটপুট বৰ ডাঙৰকৈ হয়তো কিছুদিনৰ পাছত ওলাব সেইখিনি আমি হয়তো কিছুদিনৰ পাছত গম পাম এয়া মাত্ৰ আমি এটা অভিযানৰ ওপৰে ওপৰে ছবি দেখা পাইছোঁ কিন্তু ভিতৰে ভিতৰে এক ভয়ংকৰ ষড়যন্ত্ৰ ৰচনা কৰা হৈছিল আৰু সেই ভয়ংকৰ ষড়যন্ত্ৰ কিছু পৰিমাণে উৎখাত কৰিবলৈ নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চি সফল হৈছে হয়তো আগন্তুক দিনত আৰু বহু বাঘা বাঘা লোক জালত পৰিব পাৰে তেনেধৰণৰ এটা সম্ভাৱনাও প্ৰকাশ পাইছে এইখিনি হ'ল এই মুহূৰ্তৰ খবৰ আমি আপোনালোকক জনালোঁ পৰৱৰ্তী সময়ত যি যি আপডেট আহে প্ৰতিটো আপডেট আমি আপোনালোকক জনাই থাকিবলৈ চেষ্টা কৰিম এই মুহূৰ্তত বিদায় লৈছোঁ নমস্কাৰ